এজনের লগত থেকে এজনের লগত এনেকয়া কৰিব নোৱাৰা হ শর্মাৰ দিম তোমাকে দিয়া তুমি আৰাধ্যক ডিভোর্স দিব নোৱাৰা আৰাধ্যক তুমি তাইকে বিয়া পাতিব লাগিব মোৰ চকুৰে মোৰ মনটো অলপ বেয়া হৈ আছে দেউতা এডমিট হৈছে মই আপোনাক কথা দিলোঁ আৰাধ্যকে বিয়া পাতি ডিভোর্স নিদিওঁ তেতিয়াই মোক এৰি দিছোঁ নমস্কাৰ স্বাগতম জনাইছোঁ এছ এম এছ মিক্সৰ আন এটি ভিডিঅ'লৈ আপোনালোকে ৰেঙনি চেনেলত এখন জনপ্ৰিয় ধাৰাবাহিক স্বাভিমান চাই আছে খুব ভাল পাইছে সকলোৱে বৰষাবা আছে লগতে আমাৰ সুকুমাৰ দা আছে সুকুমাৰ দাৰ লগত আজি মোৰ প্ৰথম ইণ্টাৰভিউ আপোনালোকক সুকুমাৰ দাৰ বিষয়ে জনাম কোন হয় তেওঁ কেনেকৈ অভিনয় যাত্ৰাত তেওঁৰ চলি আহিছে গোটেইখিনি জনাম প্ৰথমতে স্বাগতম জনাইছোঁ ধন্যবাদ সুকুমাৰ দাৰ বিষয়ে মই কৈছোঁ সুকুমাৰ বৰ্মন ফুল নাম আৰু এগৰাকী বহুত আগৰ পৰা থিয়েটাৰত তেওঁ অভিনয় কৰি আহিছে কিন্তু ইয়াৰ আগত আপুনি সিহঁত স্ক্ৰীণত কাম কৰিছোঁ রঙত করছো এই আগত কিছু বছর আগত কিছু বছর আগত রিসেন্ট মানে ক্যামেরা ফেস করছো মোটামুটি ছবছর মান এটা আপনার স্বাভিমান কেন রেসপন্স পাইছে মানুষের পর এটা ধুনিয়া রেসপন্স ভাল লাগি আছে মানুষখানি লইছে স্বাভিমান আমার প্রথম যেটা আরম্ভণি করবো আমি মানে বর্ষাভাগ লো আমি যে প্ল্যানিং তাদের আমি ভাল রেসপন্স পাই আছো মানুহখিনি লৈছে তেতিয়াৰ পৰা আমাক মোক মেছেজো আহিছে কিছুমান মানে অডিশ্যনো পাতিছিলোঁ তাতো ভাল ৰেছপঞ্চ মানুহখিনি নতুন ল'ৰা ছোৱালীখিনিৰ ভাল ৰেছপঞ্চ তাৰপিছত লাহে লাহে আমাৰ শ্বুটিং আৰম্ভ হ'ল টেলিকাষ্টৰ প্ৰথম দিনাৰ পৰা আমি ৰেছপঞ্চ পাইছোঁ স্বাভিমানৰ এতিয়ালৈ বহুত বেছি আঁকোৱালি লৈছে স্বাভিমান আজি যোৱাকালি আমাৰ 50 নম্বৰ এপিছ'ডত ভৰি দিলে স্বাভিমান যোৱাকালি এনে শুভক্ষণত তুমি আহিছা তাৰ বাবে আমি সুখী থেংক ইউ তাৰ ভিডিঅ' আপোনালোকে অলৰেডি দেখিছে চাগে ঠিক আছে বাৰু আমি স্বাভিমানৰ কথা পাতিম বাৰু পিছত প্ৰথমতে কুমাৰ দা আপোনাৰ বিষয়ে অলপ জানিব বিচাৰিম যে আপোনাৰ ঘৰ ক'ত আৰু ঘৰত কোন কোন আছে নমস্কাৰ মোৰ নাম সুকুমাৰ বৰ্মন মোৰ ঘৰ আমৰিখোৱা সৰ্থেবাৰীটো জানা সৰ্থেবাৰী ওচৰৰ ওচৰতে এখন গাঁও আমাৰ আমৰিখোৱা মোৰ বৰপেটা জিলাৰ তাতে গাঁও মোৰ ঘৰত মা আছে দেউতা আছে মোৰ দুজনী ভণ্টি আৰু মোৰ পত্নী আছে হয় পিতৃ মাতৃ নাম দেউতাৰ নাম ধৰ্মেশ্বৰ বৰ্মন আৰু মাৰ নাম ধৈৰ্যৰাণী বৰ্মন হয় ঘৰত মাতাৰ নাম আপোনাৰ কিবা আছে মোৰ ঘৰত মাতাৰ নাম টুটু টুটু হয় আৰু গাঁৱত মোক টুটু বুলিয়ে মাতে তাৰপিছত স্কুল কলেজ শিক্ষা এতিয়ালৈকে স্কুল মোৰ প্ৰাথমিক বিদ্যালয়টো মোৰ ক'ত কৰিছিলে মই আমৰিখোৱা আমৰিখোৱাতে আমিতো হাইস্কুল মই আমৰিখোৱা কৰিছোঁ আমৰিখোৱা হাইস্কুলত তাৰপিছত কলেজ মই বাপুজী কলেজ বাপুজী কলক্ষেত্ৰী জানা জানো বাপুজী কলেজ তাৰপিছত ডিগ্ৰী তাত কৰি মই মাষ্টাৰ ডিগ্ৰী কৰিছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি থিয়েটাৰ ডিপাৰ্টমেণ্টত থিয়েটাৰ আৰু থিয়েটাৰত আপুনি কৰিছে নাটকত নাটকৰ ওপৰত মই এম এ কৰিছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি বাকী জন্মদিন জন্মদিন বাইদে বাইদে বাৰ্থডে মোৰ 11 নৱেম্বৰ 11 নৱেম্বৰ হয় ঠিক আছে বাৰু এতিয়া আহিছোঁ যে আপুনি এই কেতিয়া কেতিয়া ভাবিছিলে যে আপুনি অভিনয়ৰ সেই ডিব্ৰুগড় ইউনিভাৰ্চিটিত আপুনি কৰিব লাগে কেনেকৈ আহিলে সৰুৰ পৰা অভিনয়ৰ প্ৰতি ইচ্ছা আছিলে কেতিয়া কেনেকৈ আছিল ডিব্ৰুগড় ইউনিভাৰ্চিটি বহুত পিছত আহিলে আছিলে কিন্তু সেইটো আপুনি শিকিম বুলি ভাবিলে বাৰু অঁ মই মই প্ৰপাৰলি মই আচলতে চিগালৰ ষ্টুডেণ্ট মই 2005ত চিগালত মই নামভৰ্তি কৰিছিলোঁ অভিনয়ৰ তাৰমানে ফৰ্মেলি শিক্ষা গ্ৰহণ কৰোঁ মই চিগালত মোৰ চৰ্দাৰ বাহৰু ইছলাম ছাৰৰ পৰা ফৰ্মেলি মোৰ প্ৰথম গুৰু তেখেতে নাটকৰ মানে কি মই প্ৰথম মিউজিকৰ মানুহ আছিলোঁ মই গান গাবলৈ ট্ৰাই কৰিছিলোঁ কথাটোৰ কাৰণে নোৱাৰিলোঁ তাৰপিছত ভালে দেখোঁ ভায়লিন বজালোঁ ভায়লিন বহু বছৰ বজালোঁ আৰু ভায়লিন শিকিলোঁ আৰু তেনেকৈ তেনেকৈ স্কুলত যে ভেকচন প্ৰতিযোগিতা থাকে সেইবিলাক কৰিলোঁ নাটকৰ প্ৰতি ইণ্টাৰেষ্ট এটা জাগি উঠিল মানে মই সেইটো সৰুৰ পৰা মই এটা পৰিৱেশ পাইছোঁ ঘৰত দেউতাৰ নাটক কৰিছিলে আৰু মোৰ মামাহঁতে নাটক কৰিছিলে মই সৰুৰ পৰা দেখোঁ মানে পঢ়াৰ পৰা আহি মামাহঁতে নাটক কৰে তেনেকৈ সেই পৰিৱেশটো পাইছিলোঁ নাটকৰ প্ৰতি যিটো ভোক প্ৰায় এটা সৰুৰ পৰাই আছিলে আৰু যিটো মিউজিকৰ লগতো জড়িত শেষত গৈ লগৰবিলাকে মোক কলেজত মোক জোৰ কৰি নাটক এখন কৰাই দিলে তাৰপিছত কি ভোকটো লাগিল লগালগ মই চিগালত নামভৰ্তি কৰিলোঁ চিগালৰ পৰা আহি মোৰ গোটেই ট্ৰেকটোৱে চেঞ্জ হৈ গ'ল পুৰা নাটক আচলতে নিচাত কৰা বস্তু নহয় যে কিমান ত্যাগ লাগে সাধনা লাগে সেইটো বস্তু মই বাহুল ছাৰৰ পৰা শিকিলোঁ বাহুল ছাৰ আৰু ভাগীৰথী মেম তাৰ পৰা মই ফৰ্মেলি আৰু প্ৰফেচনেলি মই নাটকৰ লগত জড়িত হৈ পৰিলোঁ তাৰপিছত মই এম এছ আৰ থিয়েটাৰ কৰা আৰম্ভ কৰিলোঁ অসমৰ ইমূৰৰ পৰা সিমূৰ ভাৰতৰ বিভিন্ন জেগাত মই এম এছ আৰ কৰিলোঁ বাহুল ছাৰৰ লগতো কৰিছোঁ এনেকৈ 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 জাৰ্ণিটো আগবাঢ়ি আছিলে আমাৰ তেতিয়াৰ দিনত হেৰি এটা আছিলে ওৱান এক কম্পিটিশ্যন আজিকালি আছেই কিন্তু কমিলে তেতিয়া নাট প্ৰতিযোগিতা একাংক নাট প্ৰতিযোগিতা অসম ভিত্তিক বহুত ডাঙৰ ডাঙৰ প্ৰতিযোগিতা হৈছিলে তেতিয়া আমাৰ নশিকাৰুবিলাকৰ কাৰণে প্লেটফৰ্ম আছিলে সেই সেই মঞ্চখন আমিতো পটকৈ আৰু ডাঙৰ মঞ্চ পাই নাযাওঁ গতিকে সেই তাত আমি নাটক কৰি মই কণ্টিনিউৱাছলি 11 বছৰ ওৱান এক কম্পিটিশ্যন কৰিছোঁ ভগৱানৰ কৃপাত নটজৰ কৃপাত বেষ্ট এক্টৰ বহুতবাৰ পাইছোঁ ভাল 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 লাগে মনটো এতিয়া ভাবি তেনেকৈ ষ্ট্ৰাগল বহুত ষ্ট্ৰাগল কৰি আছোঁ আমি কষ্ট কৰি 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 আজি এইখিনি পালোঁ মানে থিয়েটাৰ কি কি থিয়েটাৰ আছে সেইটো মই যোৱা 4 বছৰ সূৰ্যত আছোঁ আৰু এই বছৰ মোৰ বৰদৈচিলে থিয়েটাৰত চুক্তিবদ্ধ হৈছিলে তপন দা আছে লগত মোৰ একদম মোৰ চিৰনমস্য আৰু শ্ৰদ্ধাৰ ব্যক্তি আৰু মোৰ মনটো ভাল লাগি আছে তপন দাৰ লগত একেলগে অহা বছৰ কাম কৰিম ভাল লাগি আছে তাৰপিছত আপুনি সেই স্বাভিমানখন কৰিম বুলি কেনেকৈ ভাবিলে স্বাভিমান
itu planning mau agur pelai, tuh agur hari itu khusu. Mana? Apa? Shortly. Swabhiman, itu mana sih letter mana? Mulai production house itu keluar. Mana Swabhiman boleh noda harvey boleh noda, kayak kibara kamera itu keluar. Tapi kan mau 20 tahun agur terong itu project lu ya hasil. Orang ada Sharma Pujari itu sahih pura berukur khonde. Puri mana bal lagi? Like kon kibara puri bo pari. Gudeg mana harvey kayak kon bonabo pari. Hei, orang jadi rongot mau kota pati boleh hasil. Kota pati silu, kini kami slot tuh napalu darmane. Namun kira problem orang karena itu detail ya. Abah habis silu borkha bak lu korin. Balik itu patah guana silu. Kini kami ekdom planning. Ini memang kami borkha bak ya luar. Oh, ekdom planning borkha bak. Tapi shot, kami dua jam, mau sabi manor. Pertama hari itu director silu. He mau cukup bal bandu. Tapi logot kota pati bilang he tetiak tak mau kota di silu. Eh, sabi manor pertama kita dua jam mau mati silu hari ini mau gabe. Oh, gabe. Ayah ibu baru dekat. Jadi pawon tak lokal bal lagi. Mara etian notun ke amar pawon mohon tuh join kori lah. Kiba technical issue karena dua. Belakang kita kamu jawab logo hal, itu ya pohon mohon tuh kori lah. Nah, dua waktu itu ya kota dia, bila mau kiba, nizi kiba kori lah, director tuh kelam. Tapi pernah tuh laki silo. Tapi kisah ini isu hal, tapi so itu ya pohon mohon tuh. Tapi so itu ya suami mana soli aja, hei, apa nama orang divorce hobone nih, aja divorce. Itu aku kiko mau jadi. Itu kini mana opekha kori bola kiko, divorce hobone nih. Itu proses tuh soli aja. Apa nama momen pernah hal hal panen bea? Itu kau di dia. Manor banyak galih kerja tu, jatuh setuju kan? Galih kerja. Ah, YouTube sabun dua ribu. Kiman je galih balik sebaya baya. Kita borak borak apa ni dibos dibos. Dibos mana? Bagi hoi, mau priak balpau. Hai. Aida biaya pada priak logo berhampur kuasa. Hai. Ah, itu jadu, itu baya. Asal itu netto kan, mana citra netto kan? Jangan kelihatan saya, kami tidak kekulisu. Hai hai. Abang dekti kan tu mampir. Citra netto guna kelihatan. Noyan hau. No. Itu kembali perisut. Noyan hau itu iman dunia kelihatan. Ada tu, cukup dunia lagi. Noyan dah Anuai nanti tu pertama story tu kuisi le. Tete mau kuisi le bola itu bukan bahal lagi sih. Atau kira tak nicipoi hobo. Atau hanya ke manusia aku lelu sih. Jote jote swabi mana kotha koi. Atau mul incident tu kuisi. Jua kejadian mana kau. Anu depan medical tu admit hoi sih le. Name care. 9 din. Di tiap dina mau gude dari tu poni khati. Mau tolol le medicine ni boleh hilu. Ahi medicine ni mau upol le jam lift tu resolte asu. Jadi tiup tu manu. Adbokia lo. Adbokia. Asal gampal tu jadi noga. Tekad noga urkuri. Muk dorel lift tu tu pun dorel tu muk thap mari dorel. Dorel kalau tu mian aku akan kyo kuriya sa. Ejonel logo thik ejonel logo tu aku kuri pun mara. Sor mari dip tu makai dia. Tu mian aritak divorce pun mara aritak. Tu mian taike biaya pati gula itu. Muk sukuri muk montual biaya biaya sa. Dip tu admit biaya sa mian aku kotha dilo. Aritak biaya pati divorce ni dulu. Tapi aku kari disi. Dahir kiba kibi bokile muk. Jabu mon nafaki loh ibar jabu lagi bu. Udah ibar borjo silat jam moy. Aku jua karena naruh itu asem aku khusyuk loh. Topan dah. Topan loh tegal loh kerja kerim. Itu excited tuh ya subirat. Aku dia tu theater theater ekdom kot kot thumai sen dia nanti. Natok. Ini natok thumai sen. Mau properly natokor manu, stageor manu. Kamera kerja cukup kamp kuri su. Kisu kamp kuri su. Maharsi korona kuri silo. Maharsi korona. Bahara kor kuri su. Kisu din. Opera daru fajibak banyak kuri silo mon. Mon fix fix artis asilu tu dia. Priyom Nirmalur. Nirmalur, hei banyak tu episode kuri silo. Tapi episode game hui gol. Mon university golu. Tad korah episode daru logal log mon cetar thakilu pas besar. Tapi banyak dina mon taku kamera kam kuri silo. Planning asih daru. Noyan logo pati silo aku akon dahar fix agi hobo. Mon production opera. Nisha nisha. Aku bawa mana thakilu banyak banyak. Kami daru jadi sabo pawu ar boleh silo. Tada tada sabo lagi bo. So bal lagi le. So thank you so much. Thank you. Thank you.